Hi guys, good morning. It's our Hi guys, good morning. সকলোকে মই নৈতিক ব্লগলৈ স্বাগতম জনাইছোঁ। এতিয়া বাজে ৰাতিপুৱা 11টা আৰু এতিয়াৰ পৰা আজি ব্লগটো মই ষ্টাৰ্ট কৰিছোঁ। আজি আমি এজেগালৈ মানে দুই জেগালৈ ফুৰিবলৈ যাম। প্ৰথমতে আমি চাপৰৰ চাহ বাগানলৈ ফুৰিবলৈ যাম। তাৰপিছতে আমি যাম অভয়পুৰী বামুণ গাঁৱলৈ। তাৰ বোলে ঝৰ্ণা আছে, ঝৰ্ণাটো চাবলৈ যাম আৰু আপোনালোককো দেখুৱাই থাকিম। তেতিয়া আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণ চাব বুলি আশা থাকিলে আৰু যদি ভিডিঅ'টি চাই ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলত আজি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে পুনৰ লগ পাম, চাই থাকিব ভিডিঅ'টি। এতিয়া আমি ঘৰৰ পৰা চাপৰলৈ বুলি যাবলৈ ওলালোঁ আৰু ওলাই দেখিলোঁ ৰাস্তাটোৰ দুয়োফালে ইমান ধুনীয়াকৈ গছ গছনি আৱৰি আছে, পাহাৰ আৰু খেতি পথাৰ। ইমানেই ধুনীয়া পৰিৱেশ নহয়, মোবাইলটো মানে উলিয়াই ভিডিঅ' বনাবলৈ মানে বাধ্য হৈ গ'লোঁ, ইমান ধুনীয়া পৰিৱেশ দেখি। তেন্তে আপোনালোকেও মোৰ লগত এই ধুনীয়া পৰিৱেশৰ আমেজ লওক আৰু ভিডিঅ'টি চাই থাকিব। আৰু এতিয়া পালোহি আমি চম্পাৱতী নৈ। মুঠতে ৰাস্তাটো ইমানেই ধুনীয়া যে ক'ব লাগিব আৰু দেই। আৰু এতিয়া ফাইনেলি আমি আহি পালোহি চাপৰৰ চাহ বাগান, কিন্তু আগলৈ যাব নোৱাৰিলোঁ, ৰাস্তাটো বেয়া আছিলে বাবে। কিন্তু একো নাই, ইমান দূৰ আহিছোঁ যেতিয়া বাগানখন আৰু নচাকৈ যামনে, সেইবাবে ইয়াতে ৰখিলোঁ। ৰখি আমি কেইটামান ফটো ক্লিক কৰি ল'লোঁ। যি কি নহওক বাগানখনলৈ আহি মোৰ বহুত ভাল লাগিলে। তেন্তে চাই থাকিব আপোনালোকে। আৰু এইকেইটা হৈছে ফটোকেইটা আমি উঠা। বাগানৰ পৰা উভতি এতিয়া আমি ডাইৰেক্ট আহিছোঁ ঝৰ্ণাটো চাবলৈ, বামুণ গাঁৱলৈ। ঝৰ্ণাটো সঁচাকৈ যে ইমান ভাল লাগিছে ন দেখিবলৈ, আৰু পানীবোৰ ইমান চফা। আৰু এইপিনে চাওক আমাৰ চবেই ফটো উঠা আৰু সেইটো কেমেৰামেন চবেই বিজি একদম। চবেই বহুত এনজয় কৰিলোঁ আমি ইয়ালৈ আহি আৰু বহুত ভাল লাগিলে। আৰু আপোনালোকে চাগে বহুতে দেখিছে ঝৰ্ণাটো, আৰু যোনে যোনে অহা নাই এবাৰ চাব।
আমি ইয়ালৈ অহা বহুত সময় হ'ল আৰু বহুত সময় আমি ইয়াত পাৰ কৰিলোঁ আৰু ইয়াত পাৰ কৰা সময়খিনি সঁচাকৈ বহুতেই ভাল লাগিলে আৰু